এইবিলাক চাব পাৰে, খেতিৰ আৰম্ভ কৰি আছে ইহঁতে। এইবিলাক এতিয়া ট্ৰেক্টৰ মাৰে। নাই আৰম্ভ এইবিলাক পাহাৰ, এইবিলাক খেতি আৰু 2-3 মাহৰ পিছত ধুনীয়া ডাঙৰ ডাঙৰ হৈ যাব। আৰম্ভ লগতে মহো সোমাইছে ইয়াতে এইকেইটা মানুহ। আমি ভাবিছিলোঁ মাছ মাৰি আছে জেচিবিটোৱে, কিন্তু খুন্দি আছে পুখুৰী। এতিয়া আমি গৈ আছোঁ, মাছৰ বিল এটা আছে, সেই বিলটো চাবৰ কাৰণে। এইবিলাক খেতি কৰি আছে ইহঁতে। খেতিখিনি যেতিয়া হ'ব আপোনালোকক দেখাব পাৰিম। এতিয়া মানে মাটি চহাই আছে, এইবিলাক ডাঙৰ ডাঙৰ প্লট আছে, জেচিবিয়ে দিয়ে পানী খুন্দি আছে।